नमस्कार इवनिंग हेडलाइन्स सहित स्टुडियो मैं मौसुमी शर्मा बरवा बुकाजान पुराना लाहरीजान आढ़ई कोटी टकार ड्रग्स जब्द लाहरीजान आरक्षीर अभियान जब्द 340 ग्राम हेरोइन 27टा साबुनर बाकसत आनी ड्रग्स खी मणिपुरर गुवाहाटी अभिमुखे अहा एखन बासत आनी ड्रग्स खी धृत ड्रग्स सरबराहकारी आजाद खानक आटक करिसे आरक्षीये बुकाजान महकुमा आरक्षी विषया जून दासर नेतृत्व चलिसिल एई अभियान देशत प्रत्येक दिनाय टीकाकरणर संख्या बृद्धि हुइछे किन्तु टीका ग्रहणर क्षेत्रत मानुह पीछ हुहुकी अहात प्रशासने समस्यार सम्मुखीन हबलगिया हुइछे इन्दुरर एटा परियाले टीका लबलै एई कारणे अनिच्छा प्रकाश करे उरा बातरित भूल गई तेओलोकर विश्वास टीका लले मानुहर मृत्यु हय टीकाकरणर बाबे नेटवर्क 18 आरु फेडारेल बैंकर सजागता अभियाने संजीवनी ए शॉर्ट अफ लाइफ दौलताबाद गांवत प्रवेश करे আৰু পৰিয়ালটোক বুজায় যে টিকা সম্পূৰ্ণ সুৰক্ষিত পতিনে বোলা কি মেৰা হাত পেৰ দৰ্দ বুখাৰ জেছা হে তো ছাৰ হামনে ডক্টৰ কো দিখায়া ডক্টৰ নে বোলা আপ কোভিড কি যাচে কৰাও हमने कोविड की जांचें करवाई सर तो कोविड बताया तो हम सब लोग घबरा गए फिर हमने इंदौर सिटी जेन में इनको एडमिट किया फिर वहाँ इलाज शुरू हुआ सर 10 दिन वहाँ रहे आईसीयू रूम में रहे हम जिस दिन गांव में आए थे वैक्सीनेशन सर्वे के लिए कुछ घरों में सर्वे करा हमने उसके पश्चात हम इनके घर आए तो उनके घर के जो सदस्य थे उनसे हमने सर्वे किया कि आपके यहाँ वैक्सीनेशन हुआ कि नहीं हुआ तो उनके घर में 2 जनों का वैक्सीनेशन हो चुका था तो हमने बोला आपके घर में कितने सदस्य हैं तो उन्होंने बोला 8 सदस्य हैं तो 8 सदस्य के बाद हमने पूछा कि बाकी लोगों ने क्यों नहीं कराया तो उनके घर में बोले कि हमारे पापा को कोविड हो चुका था और कोविड होने के कारण अब वैक्सीनेशन हम नहीं करा रहे क्योंकि आसपास के गांवों से हमारे परिचितों से हमें जानकारी मिल रही है कि यानी कि वैक्सीनेशन लगाने से लोग मर जाते हैं बीमार हो जाते हैं कुछ तो हकवाए थी कि इससे कुछ लोग मर जाते हैं बहुत तेज़ बुखार आता है तो मेरे हस्बैंड बीमार थे इसलिए हमने सोचा सर कि अगर हम वैक्सीन लगा लेंगे तो हम भी घबरा गए थे कि लगाने से हम बीमार हो जाएंगे कुछ हो जाएगा तो हमने किया कि नहीं हम वैक्सीन नहीं लगाएंगे संजीवनी संस्था को मैं धन्यवाद देता हूँ उन्होंने हमारी बहुत हेल्प की है हमारे घर पर आकर समझाया कि आपको वैक्सीन लगाना है जो स्कूल तक नहीं पहुंच पाते थे उनके लिए उन्होंने गाड़ी की व्यवस्था भी की ले गए और लाए भी सही और हम संजीवनी संस्था को धन्यवाद देते हैं कि आज हम उनसे जागरूक हुए हैं और हमारा देश भी जागरूक रहेगा পৰৱৰ্তী খবৰ ডাক্তৰ নবনীল বৰুৱাৰ অভিযোগৰ পিছতে ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ প্ৰতিক্ৰিয়া ডাক্তৰ নবনীল বৰুৱাই ফোন কৰাৰ কথা স্বীকাৰ ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ ৰাজকন্যা সন্দৰ্ভত ডাক্তৰ নবনীল বৰুৱাই ডিজিপিক কৰিছিল ফোন ৰাজকন্যাক গ্ৰেপ্তাৰ কৰিব নেকি সুধিছিল ডাক্তৰ নবনীল বৰুৱাই ৰাজকন্যাক গ্ৰেপ্তাৰ কৰা হ'ব বুলি কৈছিল ডিজিপি ভাস্কৰ জ্যোতি মহন্তই তদন্তত আৰক্ষীয়ে গাফিলতি কৰা বুলি মন্তব্য ডিজিপিৰ এই ঘটনাত বিধায়ক জড়িত সন্দৰ্ভত চলি আছে অনুসন্ধান সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত মন্তব্য ডিজিপি মহন্তৰ ঘটনাটোত বিজেপিৰ বিধায়ক জড়িতৰ অভিযোগ টাছ বিভ্ৰান্তৰ চিচিটিভি ফুটেজ চাই অনুসন্ধান কৰিবলৈ নিৰ্দেশ যদি টাছ বিভ্ৰান্তৰ জড়িত আছে তেনেহলে টাছ বিভ্ৰান্তৰ বিৰুদ্ধেও ব্যৱস্থা লোৱা হ'ব হয় 4 তাৰিখৰ দিনা তেখেতে এটা টেক্সট SMS কৰিছিলে মোলৈ কিবা বিশেষ কথা আছে মই চাব নোৱাৰিলোঁ বহুত দেৰি পিছত কথা পতা হ'ল তেতিয়া তেখেতে মোক ক'লে যে এই ছোৱালীজনীৰ কথা ক'লে এনেকৈ হ'ল আমাৰ ইয়াত এডমিশ্যন লৈছে আৰু মোৰ তত্ত্বাৱধানতে বৰ্তমান আছে আপোনালোকে তেওঁক এৰেষ্ট কৰিব নেকি সেই বুলি সুধিছিলে তেতিয়া মই স্পষ্ট ভাষাত কওঁ হয় তেওঁক এৰেষ্ট কৰিম কাৰণ আমাৰ পুলিচৰ নিম্নবৰ্গৰ কিছুমান মানুহৰ দোষৰ কাৰণে এই
মানে তেও উলাই যাব পারিলে গলিকে ডেফিনেটলি আমি তেও অ্যারেস্ট করিবলে গই আছো তেতিয়া মুক তেও কলে যে এটা কথা তেখেতর অলপ সেলফ হার্ম টেন্ডেন্সি আছে সুইসাইডাল টেন্ডেন্সি আছে গটিকে আপোনলোকে কাইন্ডলি এই অ্যারেস্ট করিলেও যাতে সাবধানতাখিনি লয় আমি তেতিয়া মই কওঁ যে হেতু করা হব কিংবা আই সিউত থৈছে নে কোর্ট থৈছে কেনেকুৱা কৰিছে সেইবিলাকৰ বিষয়ে আমাৰ আলোচনা হোৱা নাই কেৱল সেইখিনি কথা পতা হৈছে তাকে লৈ পেলাই মই সেইদিনা আহি পেলাই আমাৰ স্পেচিয়েল ডিজি ল' এণ্ড অৰ্ডাৰৰ লগত আলোচনা কৰিছিলোঁ কৰি পেলাই আমি কৈছোঁ যে এনেকৈ ধৰণৰ ফোন আহিছে আৰু এই ধৰণৰ চেল্ফ ফাৰ্মৰ কথা কোৱা হৈছে তাৰপিছত আমি যিখিনি শুধৰণি কৰিবলগীয়া আছিলে পুলিচৰ আৰম্ভণি পৰ্যায়ত যিখিনি ভুল আছিলে সেইখিনি সন্দৰ্ভত শুধৰণি কৰিবলগীয়া ব্যৱস্থাখিনিৰ কথা আমি পাতিছিলোঁ আৰু পিছত মই চিটি পুলিচৰ বিভিন্ন বৰ্গৰ বিষয়াক কৈছিলোঁ আমি দিহা দিছিলোঁ এই সন্দৰ্ভত মই এইটোও ক'ব বিচাৰোঁ যে সেইদিনা 2 অক্টোবৰ দিনাই আমি গম নাপাওঁ আচলতে অসমত বহুত এক্সিডেণ্ট হৈ থাকে এইটো ডিজিপিৰ বা স্পেচিয়েল ডিজিপিৰ বা ছিনিয়ৰ লেভেলে সকলো এক্সিডেণ্টৰ কেছ নেচায় এইখিনি জিলা ভিত্তিক মানে বিভিন্ন অঞ্চল ভিত্তিক পুলিচ বিষয়াসকলে সেইখিনি চায় কিন্তু মই ফ্ৰেংকলি কৈছোঁ ঘৰত গৈ পেলাইহে গম পাইছোঁ কথাটো তেতিয়া মই এজন জ্যেষ্ঠ বিষয়াক ফোন কৰিছোঁ চিটি পুলিচৰ কৰি পেলাই অকণমান ভৰ্ৎসনা কৰিছোঁ মই যে এইটো কথা কিয় কোৱা হোৱা নাই কাৰণ মানুহৰ গাৰ ওপৰেদি গাড়ী চলাই দিছে এনেকুৱা ধৰণৰ বস্তুটো এইটো কেনেকুৱা হৈছে ইমিডিয়েটলি কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ এগেইনষ্ট দি কেছ ল'ব লাগে মই ছেকশ্যনটোও কৈ দিছোঁ আৰু কৈ পেলাই তেওঁক কৈছোঁ ইমিডিয়েটলি ভালকৈ ছুপাৰভাইজ কৰিব লাগে ইত্যাদি কথা কৈ মই থৈ দিছোঁ কিন্তু যেতিয়া দেখিলোঁ এইটো হোৱা নাই মই কোৱা মতে পিছত যেতিয়া মই লক্ষ্য কৰিলোঁ যে এইটো নকৰিলে তেতিয়া মই এটা এক্সপ্লেনেশ্যন কল কৰি পেলাই চিঠি লিখিছোঁ সেই বিশেষ বিষয়াজনক আৰু তেওঁ উত্তৰ দিছে আৰু উত্তৰটো আমি জেনেৰেলি ছেটিছফেক্টৰী পাইছোঁ কাৰণ সেই বিষয়াজন আৰু ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা মই মৌচুমী বিদায় লৈছোঁ।